হয় অসমৰ বিভিন্ন দল সংগঠনে ৰাইজে নাগৰিকত্ব সংশোধনী আইনখন অসমত যাতে বলবৎ নহয় তাৰ বাবে দাবী জনাই অহাৰ পিছতো নাগৰিকত্ব সংশোধনী আইনখন বলবৎ কৰিছে কেন্দ্ৰীয় চৰকাৰে ইয়াকে লৈ বৰ্তমান বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশেষকৈ নিৰ্বাচন লোকসভা নিৰ্বাচনৰ প্ৰাকখনত এনেধৰণে কাখন বলবৎ কৰা হ'ল ইয়াৰ পিছৰ পৰ্যায়ত কি ধৰণে প্ৰতিৰোধ কৰিব বা নিৰ্বাচনী প্ৰেক্ষাপটত কেনেধৰণৰ ভূমিকা ল'ব এই গোটেই প্ৰসংগটোৱে এই সন্দৰ্ভত মই জানিব বিচাৰিম মোৰ কাষত বৰ্তমান আছে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ বিধায়ক অখিল গগৈ মই জানিব বিচাৰিম এতিয়া কি পদক্ষেপ ল'ব পৰৱৰ্তী মানে আজি আমাৰ সৰ্বদলীয় ঐক্ষ মঞ্চৰ তৰফৰ পৰা আমি সৰ্বাত্মক হৰ্তালৰ কাৰ্যসূচী ঘোষণা কৰিছোঁ গতিকে আজিৰ দিনটোতো ৰাইজলৈ আমাৰ আহ্বান যে সৰ্বাত্মক হৰ্তালৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰক কিন্তু সেইটো পাছত কি কাৰ্যসূচী হ'ব আজি আমি অলপ সময়ৰ পাছত ডেফিনেটলি আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিম এতিয়া যিহেতু খুব ৰাতিপুৱা হৈ আছে আৰু আচলতে ইলেকশ্যনটো আহি যোৱাৰ কাৰণে সকলো ৰাজনৈতিক দলবিলাকে নিজৰ কেণ্ডিডেটছাৰৰ কাৰণে মানে বৈঠকবিলাক অনুষ্ঠিত কৰি আছে আৰু কালিৰ দিনটো আচলতে গোটেই দিনটোৱে আছিলে আচলতে কংগ্ৰেছ দলটো আৰু আমাৰ বিৰোধী ঐক্য মঞ্চৰ মানে আপোনাৰ নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা কৰাৰ দিন যিহেতু প্ৰাৰ্থী ঘোষণা কৰাৰ দিন আছিলে গতিকে কালিৰ দিনটোত মানে সকলো ব্যস্ত হৈ আছিলে সেইকাৰণে আমি মানুহক এতিয়ালৈকে কথাখিনি জনাব পৰা নাই কমিউনিকেট কৰিব পৰা নাই আৰু মই আশা কৰোঁ এই গোটেই বিষয়টো ভালকৈ চৰ্চা কৰি এটা সিদ্ধান্ত ল'ব লাগিব ষোল্লশ কোটি টকা জৰিমনা বিহা হ'ব বুলি কৈছিলে যদিহে হৰতাল কৰে বা বন্ধ দিয়ে নাই পৃথিৱীত ক'তো হৰতাল কৰোঁতে জৰিমনা ভৰাৰ কথা কেতিয়াও পৃথিৱীৰ কোনো হেৰিয়াত নাই ভাৰতৰ স্বাধীনতা সংগ্ৰামত মহাত্মা গান্ধীৰ কাৰ্যকালত মহাত্মা গান্ধীৰ স্বাধীনতা সংগ্ৰামত ব্যাপক ৰূপত আচলতে আপোনাৰ এইটো হৈছিলে হৰতাল কাৰ্যসূচী ঘোষণা হৈছিলে আমি ভাৰতখন স্বাধীনেই কৰিছোঁ হৰ্তাল কাৰ্যসূচী অসহযোগ কাৰ্যসূচী এইবিলাক কাৰ্যসূচীৰ জৰিয়তে এইটো কেতিয়াও অবৈধ হ'বই নোৱাৰে কা বলবৎ হ'লে কি প্ৰভাৱ পৰিব ইতিমধ্যে কালি আপুনি কৈছে প্ৰচাৰ কৰিছোঁ লোকসভা নিৰ্বাচনৰ কথালৈ আহিছোঁ লোকসভা নিৰ্বাচন যিহেতু আহি আছে কাখনে কিবা কেনেধৰণৰ প্ৰভাৱ পেলাব বা আপোনালোকে কি ধৰণে এইখনক লৈ কিবা প্ৰচাৰ ব্যস্ত হ'ব নেকি অঁ ডেফিনেটলি কাৰ বিষয়টো ডেফিনেটলি আমি নিৰ্বাচনৰ ইছ্যু কৰিম ডেফিনেটলি যিহেতু বিজেপিয়ে অসমীয়া জাতিক ধ্বংস কৰিবৰ কাৰণে কাখন আনিছে এই বিষয়টো নিশ্চয় ৰাইজৰ মাজলৈ লৈ যাম কিন্তু আজিৰ দিনটোত মোৰ নিৰ্বাচনটো একেবাৰে এই মুহূৰ্তত একেবাৰে মানে প্ৰায়ৰিটি নহয় নিৰ্বাচন কি হয় কি নহয় কোনে জিকে কোনে সাৰে সেইটো পৰৱৰ্তী সময়ত দেখা যাব কিন্তু আজিৰ দিনটোত অসমৰ প্ৰত্যেকজন নাগৰিকে কাৰ বিৰোধিতা কৰা উচিত আজিৰ দিনটোত অসমৰ প্ৰত্যেকজন নাগৰিকে কাৰ বিৰোধিতা কৰি নিজে নিজে কাৰ্যসূচী গ্ৰহণ কৰা উচিত স্বতঃস্ফুটভাৱে কাৰ্যসূচী গ্ৰহণ কৰা উচিত মই আশা কৰোঁ যে অসমৰ প্ৰত্যেকজন নাগৰিকে স্বতঃস্ফূৰ্তভাৱে কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰক আৰু মই প্ৰত্যেকটো জাতীয় সংগঠন জনগোষ্ঠীয় সংগঠনক আহ্বান জনাওঁ যে কাৰ বিৰুদ্ধে আন্দোলনখন শক্তিশালী কৰিব লাগে দেখা গৈছে আমি নিজেই আছো যে কালি দিনটোতো ৰাইজৰ দলৰ বা কৃষক মুক্তি সংগ্ৰামুটীয়ে যথেষ্ট প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু কংগ্ৰেছৰ এজন কৰ্মীও কিন্তু কাৰ সন্দৰ্ভত ওলাই অহা নাই বা মাত মতা নাই অগপতো বিজেপিৰ লগত ইতিমধ্যেই বিজেপিৰ লগতে আছে বাকী যিবিলাক দল আছে তৃণমূল কংগ্ৰেছেই হওক বা চি পি আইয়ে হওক বাকী অসম জাতীয় পৰিষদে হওক তেওঁলোকৰ এজনো কৰ্মী কিন্তু শিৱসাগৰৰ ৰাজপথত দেখা নগ'ল মানে কালি মই গোলাঘাটত আছিলোঁ আপোনালোকে জানে যে কা ঘোষণা কৰিছে এইট থাৰ্ট ডি মানত মানে নটিফিকেশ্যনখন আহিছে সেই সময়তে আমি ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰি আছোঁ আমি ৰাইজৰ দল কৃষক মুক্তি ছাত্ৰমুক্তি আমি আটাইকেইটা দলে আমি শিৱসাগৰতো একেধৰণে প্ৰতিবাদ কৰি আছে কালি বিদ্যুৎ শইকীয়াৰ নেতৃত্বত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াৰ নেতৃত্বত কালি প্ৰতিবাদ সাব্যস্ত কৰি আছে গতিকে এইটো হৈছে বাকী কংগ্ৰেছ দলৰ মানুহবিলাকক এতিয়ালৈকে হয় আমিও দেখা নাই ঐক্যবদ্ধভাৱে আমি সকলোৱে কৰা দৰকাৰ মই এই মুহূৰ্তত অসমৰ প্ৰত্যেকটো ৰাজনৈতিক দলক আহ্বান জনাম যে আমি আহক আমি সকলো মিলি ঐক্যবদ্ধভাৱে কাৰ বিৰোধী এই সংগ্ৰামখন শক্তিশালী কৰোঁ আৰু যিবিলাক ৰাজনৈতিক দলে ভাবি আছে যে নহয় আমি আন্দোলন নকৰো অকল কেৱল ভোট খেলিম আৰু কাৰ বিষয়টো কেৱল ইলেকশ্যনৰ ইছ্যুহে কৰি লম তেতিয়াহ'লে মই ভাবোঁ যে মানুহে এইটো বিশ্বাস নকৰিব যদি আমি কাৰ বিৰোধিতা কৰিবই নোৱাৰোঁ শক্তিশালীভাৱে আমি যদি আপোচবিহীনভাৱে কাৰ বিৰুদ্ধে মাত নামাতোঁ আৰু মানুহক যদি সংগঠিত নকৰোঁ আৰু মানুহক যদি সজাগ নকৰোঁ আৰু মানুহক যদি বিষয়টো লৈ নাযাওঁ মানুহৰ মাজলৈ তেতিয়াহ'লে মই কেতিয়াও নাভাবোঁ যে নিৰ্বাচনতো আমি সুফল পাম আমি যদি এনেকৈ মানে না ইফালে না সিফালে দুধুৰ মধুৰ কৰি থাকক চৰকাৰলৈ ভয় খাওঁ আইন আদালতলৈ ভয় খাওঁ আৰু কোনো এটা বিষয়ত যদি শক্তিশালীভাৱে আগবাঢ়ি যাব নোখোজো তেতিয়াহ'লে কোনোপধ্যে কোনো বিষয়তে আমি আচলতে সফলতা লাভ কৰিব নোৱাৰিম মই সেইকাৰণে সকলো আমাৰ ষোল্লটা ৰাজনৈতিক দলকো মই আহ্বান জনাব খোজো যে আহক যে নিৰ্বাচনৰ সময়ত কাটো ইছ্যু কৰি ল'ব ঠিকে আছে কিন্তু এই মুহূৰ্তত আহক আমি সকলোৱে মিলি তাৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে শক্তিশালীভাৱে গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰোৱা হওক মই সকলো ৰাজনৈতিক দল বিশেষকৈ বিৰোধী ৰাজনৈতিক দলসমূহক আহ্বান জনাইছোঁ মই অসমৰ ছাত্ৰ সমাজক আহ্বান জনাইছোঁ প্ৰত্যেকখন বিদ্যালয় প্ৰত্যেকখন কলেজ প্ৰত্যেকখন ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰী সমাজে ব্যাপক ৰূপত কাৰ বিৰুদ্ধে আন্দোলন গঢ়ি তোলোঁ আৰু মই একেটা সময়তে অসমৰ প্ৰত্যেকটো জাতীয় সংগঠন ছাত্ৰ সংগঠন যুৱ সংগঠন আৰু লগতে জনগোষ্ঠীয় সংগঠন প্ৰত্যেকটো সংগঠনক আহ্বান জনাইছোঁ আহক আমি ঐক্যবদ্ধভাৱে সকলোৱে মিলি কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰোঁ অখিল গগৈ ভাষ্য যে সকলো দল সংগঠন নিৰ্বেক্ষ সকলোকে নাগৰিকত্ব সংশোধনী আইনখনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহ্বান জনাইছে